So assalamualaikum everyone. Today আমি পকৰি বনাব লাগিছো যেহেতু 2-3 ঘণ্টা মান আমি দাইলখিনি তিয়াবলৈ দিলো আৰু পিয়াজ এদৰে সৰু সৰুকে কাটি লব দাইলখিনি মিক্সিত এদৰে পিচিব যেদৰে মানে যে খুব বেছি পৰিমাণে নিপিচিব যে আমাৰ দাইলটো বেছি মিহিন হৈ যায় খাবলৈ হোৱাটো নাহিব তো আমি এই পৰিমাণে 2 যেন থাকি যায় তাৰপিছত আমি নিমখ দিম ৰেড চিলি 2 চামুচ দিব বেसन দিব এপোৱামান আৰু সৰধা 2 চামুচ দিব সৰু সৰু চামুচত 2 চামুচ দিব আৰু খুব ভালদৰে মিক্স কৰি লব এইদৰে মিক্স কৰাৰ পিছত আমি অলপ দেৰি থৈ দিলো তাৰপিছত যিকোনো কুকিং অইল ইউজ কৰে গৰম কৰি কেনে ঠাণ্ডা কৰি আমি এইটো সাইজত মই দিছো আপোনালোকে যোনটো সাইজ কৰি কেনে বনাব পাৰে আৰু খুব ভাল লাগে ঘৰতে এবাৰ ট্ৰাই কৰি চাব আৰু ইজি ৰেচিপি হয় এবাৰ খাই কেনেকৈ পাইছে আপোনালোকে জনাব কমেন্টত খুদা হাফিজ